এফালে অসম আৰক্ষী এছ আই পদৰ লিখিত পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ তদন্তত এতিয়া বহু চাঞ্চল্যকৰ তথ্য ওলাই পৰিছে। নিৰ্ধাৰিত দিনৰ এদিন পূৰ্বে গুৱাহাটীত গোপনে অনুষ্ঠিত হৈছিল এছ আইৰ লিখিত পৰীক্ষা। যিহেতু এই সন্দৰ্ভত আমি সবিশেষ কালি দিনটোৰ পৰা জনাই গৈছো যে 19 ছেপ্টেম্বৰৰ গণেশগুৰি থেংক ইউ লজত হৈছিল এই গোপন পৰীক্ষা। গণেশগুৰি থেংক ইউ লজত ক্ৰাইম ব্ৰাঞ্চে চলোৱা অভিযানৰ পিছত পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য। ইতিমধ্যে ক্ৰাইম ব্ৰাঞ্চে আটক কৰিছে থেংক ইউ লজৰ 4গৰাকী স্বত্বাধিকাৰী। ইয়াৰ পিছতে ক্ৰাইম ব্ৰাঞ্চৰ জালত পৰিছে এছ আইৰ লিখিত পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল কৰা মূল অভিযুক্ত সঞ্জীৱ শর্মা। গুৱাহাটীৰ জ্যোতিনগৰৰ কৈলাশপুৰৰ পৰা মহানগৰ আৰক্ষীৰ অপৰাধ শাখাই গ্ৰেপ্তাৰ কৰিছে অসম আৰক্ষীৰ কৰ্মচাৰী সঞ্জীৱ শর্মাক। অভিযানকাৰী দলটোৱে সঞ্জীৱ শর্মাৰ ঘৰৰ পৰা জব্দ কৰিছে এছ আই পৰীক্ষাৰ বহু সংখ্যক প্ৰশ্নকাকত। অসম আৰক্ষী এছ আই পদৰ প্ৰশ্নকাকতৰ লগতে সঞ্জীৱ শর্মাৰ ঘৰৰ পৰা জব্দ হৈছে বন বিভাগ আৰু জলসিঞ্চন বিভাগৰ বিভিন্ন পদৰ প্ৰশ্নকাকত। আনহাতে এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলত জড়িত আৰু এজনক গ্ৰেপ্তাৰ কৰে হাজোৰ বামুণ্ডিৰ পৰা। বামুণ্ডিৰ পৰা গ্ৰেপ্তাৰ কৰা যুৱকজন হৈছে কুশল দাস। লগতে আন দুই যুৱককো সোধা পোছা কৰি যাবলৈ দিছে তদন্তকাৰী দলটোৱে। পলাতক হৈ আছে এতিয়াও আন দুজন। পলাতক দুজনৰ নাম হৈছে ৰিংকু কলিতা আৰু কুমুদ কলিতা। আৰু যিহেতু ইটোৰ পাছত সিটোতকৈ ন ন তথ্য এতিয়া আহি পৰিছে, সোমাই পৰিছে, চাঞ্চল্যকৰ তথ্য ইতিমধ্যে হাতত আহি পৰিছে আৰক্ষীৰ। গতিকে আমি পুনৰ কৈছোঁ মূল অভিযুক্ত সঞ্জীৱ শর্মা আৰু মূল অভিযুক্ত সঞ্জীৱ শর্মাৰ কথা ইতিমধ্যে আমি জনাইছোঁ যে বহুকেইটা বিভাগৰ প্ৰশ্নকাকত মূল অভিযুক্ত সঞ্জীৱ শর্মাৰ বাসগৃহৰ পৰা ইতিমধ্যে পোৱা গৈছে। যিহেতু দিনৰ ভাগত থেংক ইউ লজত অভিযান চলোৱা হয় য'ত এদিন পূৰ্বে পৰীক্ষা অনুষ্ঠিত হৈছিল আৰু থেংক ইউ লজত অভিযান চলোৱাৰ সময়তে স্বত্বাধিকাৰীসকলক আটক কৰা হৈছে, সোধা পোছা অব্যাহত ৰখা হৈছিল, জেৰা কৰিছিল আৰক্ষীয়ে, চি আই ডিয়ে, ক্ষমা কৰিব, চি আই ডিয়ে জেৰা কৰিছিল আৰু তাৰ পাছতে এতিয়া এটা বৃহৎ অগ্ৰগতি বুলি ক'ব পাৰি এই তদন্তৰ ক্ষেত্ৰত। গণেশগুৰিত আৰক্ষীৰ চি আই ডিয়ে অভিযান চলাই এদিন পূৰ্বে 19 ছেপ্টেম্বৰত গোপন পৰীক্ষা অনুষ্ঠিত হৈছিল থেংক ইউ লজত। মূল অভিযুক্ত হৈছে সঞ্জীৱ শর্মা। সঞ্জীৱ শর্মাৰ বাসগৃহৰ পৰা জব্দ কৰা হৈছে বহু প্ৰশ্নকাকত আৰু কেৱল এছ আই পদৰ প্ৰশ্নকাকত বুলিয়ে নহয় বহুকেইটা বিভাগত, তাৰ ভিতৰত বন বিভাগো আছে। বন বিভাগৰো প্ৰশ্নকাকত সঞ্জীৱ শর্মাৰ বাসগৃহৰ পৰা পোৱা গৈছে। ধৃত সঞ্জীৱ শর্মা অসম আৰক্ষীৰে কৰ্মচাৰী। উল্লেখযোগ্য কথাটো হৈছে যে ধৃত সঞ্জীৱ শর্মা অসম আৰক্ষীৰে কৰ্মচাৰী আৰু ইতিমধ্যে সঞ্জীৱ শর্মাক গ্ৰেপ্তাৰ কৰা হৈছে মূল অভিযুক্ত বুলি কোৱা হৈছে। আৰু যিহেতু গোপন পৰীক্ষা 19 তাৰিখে অনুষ্ঠিত হৈ গৈছিল থেংক ইউ লজত আৰু এই গোপন পৰীক্ষাত 50গৰাকী প্ৰাৰ্থী বহিছিল। লজটোৰ চি চি টিভি জব্দ কৰা হৈছে। 50গৰাকীকৈ প্ৰাৰ্থীয়ে যিহেতু পৰীক্ষা দিছিল এদিন পূৰ্বে থেংক ইউ লজত আৰু ইতিমধ্যে স্বত্বাধিকাৰীসকলক জেৰা কৰা হৈছিল, কালিৰ দিনটোত জেৰা কৰা হৈছিল আৰু 4 স্বত্বাধিকাৰীক আটক কৰিছে ক্ৰাইম ব্ৰাঞ্চে। ক্ৰাইম ব্ৰাঞ্চে 4 স্বত্বাধিকাৰীক আটক কৰিছে আৰু শেহতীয়াকৈ যি খবৰ সেইসমূহৰ ভিতৰত হৈছে মূল অভিযুক্ত হৈছে সঞ্জীৱ শর্মা। সঞ্জীৱ শর্মা অসম আৰক্ষীৰ কৰ্মচাৰী। আৰু ইটোৰ পাছত সিটোকৈ ন ন তথ্য আহি পৰিছে, চাঞ্চল্যকৰ তথ্য আহি পৰিছে। পুনৰ কৈছোঁ যে যিহেতু পুঠি খলিহনা নহয়, ৰৌ বৰালি এতিয়া জালত পৰিছে আৰু প্ৰথম অৱস্থাত আমি কৈয়ে গৈছোঁ যে খুব ক্ষিপ্ৰতাৰে যিহেতু আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছিল, ইজনৰ পাছত সিজন আটক হৈছিল। তাৰ ভিতৰতে কালি বামুণ্ডিৰ পৰা 3জন যুৱকক আটক কৰি দুজনক সোধা পোছা কৰি যাবলৈ দিয়া হৈছিল কিন্তু এজনক আটক কৰিছিল, দুজন এতিয়াও পলাতক অৱস্থাত আছে। ইফালে পশ্চিম কাৰ্বি আংলঙৰ মাইলুৰ এজন যুৱকক পুৱাৰ ভাগতে দিনৰ ভাগতে আটক কৰা হৈছিল, তাৰ পূৰ্বে এগৰাকী মহিলাকো আটক কৰা হৈছিল। পৰৱৰ্তী সময়ত দুপৰীয়াৰ ভাগত থেংক ইউ লজত যিহেতু অভিযান চলাইছিল ক্ৰাইম ব্ৰাঞ্চে, অভিযান চলাই স্বত্বাধিকাৰীক সোধা পোছা কৰিছিল, জেৰা কৰিছিল, চি চি টিভিৰ ফুটেজ জব্দ কৰা হৈছিল আৰু তাত সকলো কথা পোহৰলৈ আহিছিল যে 50জন প্ৰাৰ্থীয়ে আগতীয়াকৈ পৰীক্ষা দিছিল, অৰ্থাৎ এদিনৰ পূৰ্বে পৰীক্ষা দিয়া হৈছিল আৰু যিদিনাখন পৰীক্ষা আছিল তেতিয়া প্ৰশ্নকাকত ফাদিল হৈছিল আৰু ইয়াৰ আঁৰত অৰ্থাৎ মূল অভিযুক্ত হৈছে সঞ্জীৱ শর্মা। সঞ্জীৱ শর্মাৰ কথা আমি পুনৰ কৈছোঁ যে সঞ্জীৱ শর্মা এগৰাকী কৰ্মচাৰী আৰক্ষীৰে আৰু তাৰ উপৰিও সঞ্জীৱ শর্মাৰ বাসগৃহৰ পৰা কেৱল এছ আই পদৰ পৰীক্ষাৰ প্ৰশ্নকাকত বুলিয়েই নহয় আৰু বহুকেইটা বিভাগৰ প্ৰশ্নকাকত বাসগৃহৰ পৰা জব্দ কৰা হৈছে। তাৰোপৰি কালি নিশাৰ ভাগত চি আই ডি আৰু ক্ৰাইম ব্ৰাঞ্চে অভিযান চলাই পিকেটৰ বাসগৃহত, পিকেটৰ বাসগৃহৰ কথাও আমি জনাই গৈছোঁ যে যিহেতু তাত অভিযান চলোৱা হয়, উৰে নিশা অভিযান চলোৱা হয় হেঙৰাবাৰীস্থিত বাসগৃহত। তাৰোপৰি হোটেল ভাৰ্গৱ গ্ৰেণ্ড, ভাৰ্গৱ হোটেল, যিমানকেইখন ভাৰ্গৱ হোটেল আছে সকলোতে অভিযান চলোৱা হয়। গতিকে অতি ক্ষিপ্ৰতাৰে, অতি তৎপৰতাৰে তদন্ত আৰম্ভ কৰা হয়, অভিযান আৰম্ভ কৰা হয় আৰু ইজনৰ পাছত সিজনকৈ এতিয়া এনেধৰণে আৰক্ষীৰ জালত সোমাই পৰে।
আৰু কালি দিনৰ ভাগতে যেতিয়া আমি এই কথা কৈছিলোঁ যে অপেক্ষা কৰিব লাগিব কিছু সময় হয়তো সকলো কথা স্পষ্ট হৈ পৰিব সকলো কথা হয়তো পোহৰলৈ আহিব আৰু ঠিক তেনে ধৰণে দেখিবলৈ পোৱা গল যে সকলোবোৰ কথা স্পষ্ট হৈ পৰিল নিখাৰ ভাগলে দুপৰ নিখালৈকে যেতিয়া অভিযান চলোৱা হল গতিকে এছআই প্ৰশ্ন কাকত ফাটিলৰ পাছতে এনে ধৰণে অতি তৎপৰতাৰে অতি দ্ৰুত গতিত এনে ধৰণে অভিযান চলোৱা হয় আৰু শেহতীয়াকৈ যিসমূহ খবৰ আমাৰ হাতত আহি পৰিছে হয়তো বা ইয়াৰ পিছত আৰু বহু কথা বহু তথ্য ন ন তথ্য চাঞ্চল্যকৰ তথ্য হয়তো আহি পৰিব পোহৰলৈ আহি পৰিব কাৰণ জেৰা যিহেতু অব্যাহত আছে সোধা পোছা যিহেতু অব্যাহত আছে আৰু হয়তো বহু লোক জালত পৰাৰ সম্ভাৱনাও আছে গতিকে এই সকলোবোৰ কথা আমি জানিব পাৰিম আমাৰ সাংবাদিকসকল কিছু সময়ৰ পাছতে আমি সংযুক্ত হ'ম আৰু এই মুহূৰ্তত আমি পুনৰ কৈছোঁ যে মূল অভিযুক্ত হৈছে সঞ্জীৱ শৰ্মা আৰক্ষীৰ এগৰাকী কৰ্মচাৰী ইতিমধ্যে সঞ্জীৱ শৰ্মাক গ্ৰেপ্তাৰ কৰা হৈছে সঞ্জীৱ শৰ্মাৰ বাসগৃহৰ পৰা প্ৰশ্ন কাকত জব্দ কৰা হৈছে এই মুহূৰ্তত আমাৰ সৈতে বৈশিষ্ট্য সাংবাদদাতা উৎপল হালৈ আছে ফোনযোগে সংযুক্ত হয় উৎপল আপোনাৰ পৰা আমি যিহেতু কালি অভিযান চলোৱা হৈছিলে অভিযান সন্দৰ্ভত আমি আৰু কিছু কথা আপোনাৰ পৰা জানিব বিচাৰিম পিকে ডটৰ হোটেলত অভিযান চলোৱাৰ কথা হয় স্যার যোৱা দেওবাৰে যি 597 গৰাকী উপ পৰিদৰ্শক পদৰ বাবে পৰীক্ষা অনুষ্ঠিত হৈছিল আৰু পৰীক্ষা অনুষ্ঠিত হোৱাৰ কিছু সময় পিছতে পৰীক্ষাৰ প্ৰশ্ন কাকত ফাইল হৈছিল আৰু ফাইল হোৱাৰ পিছতে মুখ্যমন্ত্ৰীগৰাকী নিজে তদন্তৰ নিৰ্দেশ দিছিল আৰু তদন্তৰ পিছতে পৰৱৰ্তী পৰ্যায়ত অপৰাধ অনুসন্ধান শাখাত ৰুজু হোৱা 13/2020 আৰু তাৰ বিপৰীতে যদিহে চোৱা যায় চি আই ডিত পৃথকে পৃথকে যিহেতু দুটাকৈ গোচৰ ৰুজু হৈছে আৰু চি আই ডিত ৰুজু হোৱা 21/20 বছৰৰ অভিযান চলাইছিলে আৰক্ষীৰ লগতে অপৰাধ শাখা আৰু অপৰাধ শাখাই যোৱাকালি দিনৰ ভাগত অভিযান চলাইছিলে কাহিলিপাৰাৰ ৰাজীৱ শৰ্মাৰ ঘৰত আৰু যি মূল ব্যক্তি ইতিমধ্যে তেখেতক গ্ৰেপ্তাৰ কৰিছে সঞ্জীৱ শৰ্মা মই পুনৰ কৈছো যে কাহিলিপাৰাৰ সঞ্জীৱ শৰ্মা আৰু সঞ্জীৱ শৰ্মাৰ বাসগৃহত পি এন আৰ ডিকে ধৰি এছ আই পৰীক্ষাকে পূৰ্বৈ অনুষ্ঠিত হৈছে পৰীক্ষা সকলো পৰীক্ষাৰে প্ৰশ্ন কাকত পাইছে আৰু সেই তাৰ পিছতে যেন কিছু সান্দতে সাপ ওলাইছে বা তেনেধৰণৰ ঘটনা সংঘটিত হৈছে পৰৱৰ্তী পৰ্যায়ত যিহেতু পি কে দত্তৰ নাম ইতিমধ্যে সাঙুৰ গৈছে যোৱাকালি সন্ধিয়া ঠিক 8 বজাৰ পৰা পি কে দত্তৰ লখৰাত থকা হোটেল ভাৰ্গৱ গেন আৰু ইয়াৰ বিপৰীতে বেটকুচিত থকা হোটেল ভাৰ্গৱ গেনত আৰক্ষী আৰু চি আই টিয়ে অভিযান চলাইছিলে আৰু অভিযানৰ সময়ত কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰি তুলিছিলে ভিতৰত যাতে কোনো লোকৰ প্ৰৱেশ কৰিব নোৱাৰে আৰু যি সময়ত দুভাগ নিশালৈকে যিহেতু অভিযান চলিছিলে অভিযান চলোৱাৰ সময়ত যথেষ্ট সংখ্যক প্ৰশ্ন কাকত পাইছে আৰু তাৰ লগত জড়িত 4জন কৰ্মচাৰী ইতিমধ্যে আটক কৰা বুলি আমাৰ হাতত এক খবৰ আছে আৰু ইয়াৰ সমান্তৰালভাৱে যেতিয়া চোৱা যায় টিকেটত হৈছে পূৰ্বৰ এগৰাকী আৰক্ষী অতিৰিক্ত অঞ্চলক প্ৰধান আৰু তেখেতে পূৰ্বৰো বহু দুৰ্নীতিৰ কথা ইতিমধ্যে পোহৰলৈ আহিছিলে আৰু আমাৰ তাত এক বিশ্বস্ত সূত্ৰ আছে যে যোৱা মাহত অৰ্থাৎ যোৱা আগষ্ট মাহত আন এক গোচৰ ৰুজু হৈছিলে টিকেটত্তৰ বিৰুদ্ধে বশিষ্ঠ আৰক্ষী থানাত অতি সংক্ৰান্তীয় ভূমি দখল সংক্ৰান্তীয় টিকেটত্তৰ যে এই ধৰণৰ ঘটনাত পূৰ্বৰে পৰা জড়িত আছিল সেই কথা কিন্তু পুনৰ পোহৰলৈ আহিছিলে আৰু কোকৰাঝাৰত যি সময়ত তেখেতে এছ পি হৈ আছিলে সেই সময়ত বা আৰক্ষী প্ৰধান হৈ আছিলে সেই সময়ত কিন্তু বহু ধৰণৰ এই ধৰণৰ ঘটনা সংঘটিত হোৱা পোহৰলৈ আহিছে সেই সময়ত আৰক্ষীৰ ব্যাপক খেল ধেমালিৰ ব্যাপক ধৰণৰ যি ধৰণৰ অভিযোগ হৈছিলে সেই ধৰণৰ অভিযোগ বহুখিনি ইতিমধ্যে পোহৰলৈ আহিছিলে আৰু যদি চোৱা যায় টিকেটত্তৰ বাসগৃহত যোৱাকালি একে সময়তে চি আই ডিৰ লগতে ক্ৰাইম ব্ৰাঞ্চেও অনুসন্ধান চলাইছিলে এতিয়ালৈকে সৰ্বমুঠ 1 জন লোকক গ্ৰেপ্তাৰ কৰিছে চি আই ডি আৰু ক্ৰাইম ব্ৰাঞ্চে ইয়াৰ সমান্তৰালভাৱে কিন্তু টিকেটত্তৰ যি লখৰাত থকা ভাৰ্গৱ গ্ৰেন হোটেল আছে ভাৰ্গৱ গ্ৰেন হোটেলৰ পৰা প্ৰশ্ন কাকতৰ লগতে মুঠ 4জনকৈ কৰ্মচাৰী ইতিমধ্যে আটক কৰা বুলি আমাৰ হাতত তথ্য আছে আৰু যদি ভাৰ্গৱ হোটেলৰ পৰা প্ৰশ্ন কাকত আৰু কৰ্মচাৰীক প্ৰশ্ন কাকতো জব্দ কৰা হৈছে আৰু কৰ্মচাৰীকো আটক কৰিছে নেকি ভাৰ্গৱ হোটেলৰ পৰা মই মানে স্পষ্টকৈ উল্লেখ কৰিছো যে টিকেটত্তৰ হোটেলত যোৱা নিশা দুভাগ নিশালৈকে দুখনকৈ হোটেল তেখেতৰ সাতত্ৰিশ নং ৰাষ্ট্ৰীয় ঘাইপথত থকা লখৰা চাৰিআলিত থকা এখন পি হোটেল ভাৰ্গৱ গ্ৰেন আৰু আন এখন বেটকুচিত থকা সাতত্ৰিশ নং ৰাষ্ট্ৰীয় ঘাইপথৰ গাতিতে দুয়োখন অভিযান চলাইছিলে আৰু অভিযানৰ এক পৰ্যায়ত তেখেতৰ আৰু ইতিমধ্যে যি আমাৰ হাতত এক বিশ্বস্ত সূত্ৰই জনাইছে সূত্ৰই জনোৱা অনুসৰি তাত প্ৰশ্ন আকৌ পাইছে আৰু ইয়াৰ সমান্তৰালভাৱে দুয়োখন হোটেলৰ পৰা 4গৰাকী কৰ্মচাৰী সোধপিছৰ বাবে আটক কৰিছে ক'ৰ পৰা কেনেধৰণে আহিল প্ৰশ্ন ওপৰত আৰু আপোনাৰ সৈতে সংযুক্ত হৈছো যিহেতু এই যে দুপৰ নিশালৈকে অভিযান চলোৱা হল ইতিমধ্যে উৎপলে কৈছে যে হোটেল ভাৰ্গৱৰ পৰাও 3গৰাকী কৰ্মচাৰীক আটক কৰা হৈছে বা প্ৰশ্ন কাকত যিহেতু জব্দ কৰা হৈছে ঋতিক অন্য এটা প্ৰসংগ ঋতিক আপুনি কালি পুৱাৰ ভাগৰ পৰা যিহেতু এই বাতৰি আপুনি সংগ্ৰহ কৰি আছিলে আপুনি এটা কথা বাৰম্বাৰ কৈছিলে যে এতিয়া পুথি খলিহনাহে ৰৌ বৰালি জালত পৰিবলৈ বহু বাকী আছে আৰু ঠিক দুপৰ নিশাৰ ভাগলৈ আপুনি কোৱা কথাৰেই যেন সত্যতা হল যে দুপৰ নিশাৰ ভাগলৈ পি কে দত্তৰ বাসগৃহত হোটেলসমূহত অভিযান চলোৱা হল এতিয়াও আৰু কি বাকী আছে ঋতিক এই ক্ষেত্ৰত আপুনি ইতিমধ্যে উল্লেখ কৰিছে আৰু আমি যেতিয়া পাৰি এই বাতৰি সংগ্ৰহ কৰিছো এটা কথা মই বাৰে বাৰে উল্লেখ কৰিছো যে সৰু মানুহে এতিয়া যিখিনি তেওঁলোকৰ আমি যদি কওঁ লিংক মেন বা যিখিনি এক্সিকিউচন কৰে সেই লোকসকলকে এতিয়ালৈকে আৰক্ষীয়ে চিনাক্ত কৰিছে বা আৰক্ষীয়ে সুস্থ কাৰণে আটক কৰিছে কিন্তু এতিয়াও বহু লোক আছে যিসকল ৰাজনীতিবিদো হ'ব পাৰে আৰক্ষীৰ লোক হ'ব পাৰে বা আন জড়িত হ'ব পাৰে গণ্য মান্য ব্যক্তি সেই লোকসকল এতিয়া আৰক্ষীৰ নজৰত আছে আৰু কালি এইটো
সঞ্জীৱ শৰ্মাৰ প্ৰসংগলৈ যাব পাৰো ঋতিক সঞ্জীৱ শৰ্মাৰ বাসগৃহত অন্যান্য বিভাগৰ প্ৰশ্ন কাকতো পোৱা গৈছে সঞ্জীৱ শৰ্মাক কি হয় আচলতে এগৰাকী আৰক্ষীৰ কৰ্মচাৰী তেওঁ কিন্তু তাৰ পাছতো ইমানখিনি প্ৰশ্ন কাকত তাত জব্দ হৈছে অৰ্থাৎ বহু পূৰ্বৰে পৰা এই কামটোৰ লগত জড়িত সঞ্জীৱ শৰ্মা এই ক্ষেত্ৰত মই সেইকাৰণে উল্লেখ কৰিছিলো যে আৰক্ষীৰ লোক এটা নেক্সাছ ইয়াত জড়িত হৈ আছে বা নেক্সাছ এটা গঠন কৰি এনেধৰণে হৈছে আৰক্ষীৰ যি যি এই নিযুক্তি আছিল উপ পৰিদৰ্শক তাৰ পূৰ্বেও দুটাকৈ পৰীক্ষা দিয়ে ৰাজ্যিক আৰক্ষী নিযুক্তি বৰ্ডে তেওঁলোকে কৰিছিল তাতো এনেধৰণে প্ৰশ্ন কাকত বাতিল হোৱাৰ কাৰণে সেই পৰীক্ষা দুয়োটা পৰীক্ষা পিছত বাতিল কৰিবলগীয়া পৰিস্থিতিলৈ পৰিস্থিতি হৈছিল আৰু তাৰপিছত বাতিলো কৰিছিল আৰক্ষী নিযুক্তি বৰ্ডে সমাজ কল্যাণ আৰু জনসিঞ্চন বিভাগত এই গোটেই পৰীক্ষাকেইটা একেধৰণে আমি কওঁ যে মদয় চক্ৰৱৰ্তী অৰ্থাৎ এনেকে ক'ব পাৰি নেকি ঠিক যে এবাৰ উৎসই ধৰা পৰিছে এনেকেও ক'ব পাৰি নেকি নে আৰু কিবা থাকিব পাৰে এতিয়াই কোৱাটো বাপৰি এইটো কঠিন হ'ব যে উৎস ধৰা পৰিছে এইটো হয়তো ডাঙৰ নেক্সাছ এটা সৰু লিংকহে হ'ব পাৰে য'ত বহু যিহেতু আমি জনাই গৈছো এই খবৰৰ ওপৰত যিহেতু আমি দৃষ্টি ৰাখিছো আৰু আমি প্ৰতি মুহূৰ্তৰ প্ৰতিটো খবৰ আমি